নমস্কাৰ বন্ধুসকল মই আপোনালোকসকলকে মোৰ চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দ ৰাজ কৰ্ম জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট টুমিঅ'লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত অহা ওঠৰ অক্টোবৰ তাৰিখে শনিবাৰে যি ধন তেৰছৰ তিথি পৰিছে সেইদিনাখনি আমি কৰিবলগীয়া কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ উপায় সম্পৰ্কে আপোনালোকৰ লগত আলোচনা কৰিব আগবাঢ়িছোঁ বন্ধুসকল ধন তেৰছ কিয় পালন কৰা হয় অকল হিন্দু মানৱতা অনুসৰি ধন তেৰছৰ দিনা অসুৰ আৰু দেৱতাসকলে যি সাগৰ মন্থন কৰিছিলে সেই সাগৰ মন্থনৰ পৰা হাতত অমৃত কলহলৈ ধনন্তৰী দেৱতাৰ জন্ম হৈছিলে বা উৎপত্তি হৈছিলে গতিকে সেই দিনটোতে সেইকাৰণে ধন তেৰছ পালন কৰা হয় তাৰোপৰি এই ধন তেৰছকে ধন ত্ৰয়োদশী বুলিও কোৱা হয় মান্যতা অনুসৰি যদি এই ধন তেৰছৰ দিনা আমি কোনো মূল্যৱান ৰত্ন আ অলংকাৰ সোণ ৰূপ বা কোনো সম্পত্তি ক্ৰয় কৰোঁ তেনে সম্পত্তি আমাৰ তেৰ গুণ বৃদ্ধি পায় বুলি কোৱা হৈছে সেইকাৰণে ধন তেৰছৰ দিনা বিশেষকৈ সোণ ৰূপৰ আ অলংকাৰ কইনছ ইত্যাদিবিলাক ঘৰলৈ কিনি অনাটো অত্যন্ত শুভ বুলি গণ্য কৰা হয় তাৰোপৰি এই ধন তেৰছৰ দিনা আমাৰ আৰোগ্যৰ দেৱতা দেৱতাৰ বৈদ্য ধনন্তৰীৰ পূজা কৰা হয় তাৰ লগতে মা লক্ষ্মীৰো আৰাধনা কৰা হয় গতিকে এইটো এটা অত্যন্ত পৱিত্ৰ দিন সেইকাৰণে এই ধন তেৰছৰ দিনা যদি আমি সোণ ৰূপ বা কোনো আ অলংকাৰ বা কোনো সম্পত্তি ক্ৰয় কৰোঁ তেন্তে আমাৰ ধন বৃদ্ধি হয় বুলি বিশ্বাস কৰা হয় বন্ধুসকল তাৰোপৰি যিসকলৰ কাৰণে সোণৰূপ কিনাটো অলপ জটিল তেওঁলোকে দুডাল ঝাৰু হ'লেও কিন্তু এই ধন তেৰছৰ দিনা কিনিব লাগে আৰু যদি পাৰে তেওঁলোকে কোনো তামৰ পাত্ৰ বা পিতলৰ পাত্ৰও কিনিব পাৰে বা একো নোৱাৰিলেও আপোনালোকে এই ধন তেৰছৰ দিন আপোনালোকে তেৰটা কৰি আৰু চাৰিটা গুমটি চক্ৰ কিনিবলৈ কিন্তু নাপাহৰিব কিয়নো গুমটি চক্ৰ কৰি ঝাড়ু ইত্যাদিবিলাকত মা লক্ষ্মীৰ বাঘ থাকে বুলি কোৱা হৈছে গতিকে যদি আপোনালোকে এই পবিত্ৰ দিনটোত কৰি গুমটি চক্ৰ বা ঝাড়ু আপোনাৰ ঘৰলৈ আনে তেন্তে মা লক্ষ্মীৰ আপোনাৰ ঘৰ স্থিৰ হয় বুলি বিশ্বাস কৰা হয় তাৰোপৰি বন্ধুসকল এই পবিত্ৰ দিনটোত আপোনালোকে আপোনালোকৰ যদি খুব স্বাস্থ্যৰ সমস্যা হৈ থাকে আজি পেটৰ বিষ কাইলৈ হাতৰ বিষ পৰহিলৈ মূৰৰ বিষ এটাৰ পিছত এটা ৰোগে আপোনাৰ আমনি কৰি থাকে আপোনাৰ স্বাস্থ্য ভালে নাথাকে তেন্তে আপোনালোকে এই ধন তেৰছৰ দিনা ব্ৰহ্ম মুহূৰ্তত অৰ্থাৎ ৰাতিপুৱা চাৰে তিনিটাৰ পৰা চাৰিটা পঁচিছৰ ভিতৰত এই সময়ছোৱাত আপোনালোকে উঠিব উঠি লৈ গা পা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি নিজৰ পূজা স্থানত বহি ওম বৈদ্য ধন্তৰী এনু এই মন্ত্ৰটো যদি আপোনালোকে ধন তেৰছৰ দিনা ব্ৰহ্ম মুহূৰ্তত এহেজাৰ আঠবাৰ যোগ কৰে এশ আঠটা গুটি থকা কোনো ডাক্ষৰ মালাৰে দহ মালা যোগ কৰে তেন্তে গোটেই বছৰটোৰ কাৰণে আপুনি আৰোগ্যতা বৰদান লাভ কৰে অৰ্থাৎ আপোনাৰ স্বাস্থ্য ভালে থাকে দ্বিতীয়তে আপোনালোকে ধন তেৰছৰ দিনা আৰু এটা উপায় কৰিব লাগে এই উপায় কৰিলে আপোনালোকৰ কাৰ্যত যদি বাধা বিঘিনি আহি আছে আপোনাৰ কামবিলাক এনে বিচৰা ধৰণে আপোনাৰ সম্পন্ন নহয় আপোনাৰ ঘৰত ধন সঞ্চয় নহয় আপোনাৰ ঘৰত ৰোগ ব্যাধি কেতিয়াও নুগুচে এই ধৰণৰ কিছুমান সমস্যা যদি আপোনাৰ ঘৰত হৈ আছে যিমান ইনকাম কৰে তাতকৈ আপোনাৰ খৰচ বেছি হয় অৰ্থাৎ আপোনাৰ আয়তকৈ ব্যয় পৰিমাণ অধিক হয় তেতিয়াও আপোনালোকে এইটো উপায় কৰিব লাগে একেবাৰে এটা সহজ উপায় কি কৰিব লাগে আপোনালোকে ভালকৈ শুনি লওক আপোনালোকে আটাৰ সহায়ত অৰ্থাৎ যি আমি ৰুটি খাওঁ সেই আটাৰ সহায়ত আপোনালোকে এটা চাৰিমুখী চাকি বনাই ল'ব আৰু সেই চাৰিমুখী চাকিত আপোনালোকে তেৰটা লং নিদিব মই কি কৈছোঁ ভালকৈ আপোনালোকে শুনি লওক আপোনালোকে আটাৰ সহায়ত এটা চাকি বনাব চাৰিমুখী চাকি বনাব অৰ্থাৎ তাত চাৰিডাল আপোনালোকে খলিতা জ্বলাব তাতে আপোনালোকে তেৰটা লং দিব সেই চাকিটো আপোনাৰ ঘৰ দক্ষিণ দিশত আপোনালোকে জ্বলাই দিব সন্ধিয়াৰ সময়ত চাব আপোনালোকৰ ঘৰত যদি বেছিকৈ নিগেটিভ এনাৰ্জি আছে বা আপোনাৰ ঘৰত খুব বেছি ৰোগ ব্যাধি হৈ থাকে সেই সমস্যাৰ পৰা গোটেই বছৰটোৰ কাৰণে আপোনালোকে মুক্তি লাভ কৰিব বন্ধুসকল তাৰোপৰি যিহেতু সেইদিনাখনি আৰোগ্যৰ দেৱতা ধনন্তৰী পূজা কৰা হয় গতিকে যদি আপোনাৰ ঘৰতো ৰোগ ব্যাধি খুব বেছিকৈ হৈ থাকে অৰ্থাৎ আপোনাৰ ঘৰত বেমাৰত খুব খৰচ হয় ঔষধ পাতি কিনোতে বহুত বেছি খৰচ হয় তেন্তে আপোনালোকে এটা কাম কৰিব কোনো এটা তামৰ পাতত আপোনালোকে পাঁচখিলা তুলসী পাত দি ল'ব তাতে অলপ পানী মিলাই ল'ব আৰু সেই পানীখিনিত আপোনালোকে এটা মন্ত্ৰৰে এশ আঠবাৰ এটা মন্ত্ৰৰ জৰিয়তে অভিমন্তিত কৰি ল'ব কেনেকৈ কৰিব লাগে আপোনালোকে একঘটি পানী লৈ ল'ব তাতে পাঁচটা তুলসী পাত দি ল'ব আৰু মই এটা মন্ত্ৰ স্কিনত দিছোঁ এই মন্ত্ৰটো আপোনালোকে এশ আঠবাৰ জপ কৰিব আৰু এশ আঠবাৰ জপ কৰাৰ পিছত সেই পানীখিনি এটা ফু দিব আৰু সেই পানীখিনি আপোনাৰ ঘৰত আপোনালোকে ছটিয়াই দিব আৰু যিসকল ঘৰৰ সদস্য আছে সকলোকে অকণমান অকণমান আপোনালোকে খাবলৈ দি দিব চাব আপোনালোকৰ ঘৰৰ ৰোগ ব্যাধি বেছিকৈ হোৱাৰ সমস্যা ঔষধ পাতিত বা বেমাৰত যদি বেছিকৈ খৰচ হৈ থাকে তেন্তে সেই সমস্যাৰ পৰা আপোনালোকৰ মুক্তি লাভ হ'ব বন্ধুসকল সেই মন্ত্ৰটো মই স্ক্ৰীণত দি দিছোঁ মন্ত্ৰটো হৈছে ঔম নমো ভগৱতে ধনন্তৰায় বিষ্ণু ৰূপায় নমো নম ওম নমো ভগৱতে ধনন্তৰায় বিষ্ণু ৰূপায় নমো নম এই মন্ত্ৰটো আপোনালোকে কোনো এটা তামৰ পাতত আপোনালোকে পাৰিলে ঘটি এটা লৈ ল'ব তামৰ ঘটিতে আপোনালোকে অলপ পানী মিলাই ল'ব তাতে পাঁচটা তুলসী পাত দি এই মন্ত্ৰটো আপোনালোকে এশ আনবাৰ জপ কৰিব আৰু এশ আনবাৰ জপ কৰাৰ পিছত সেই পানীখিনি এটা ফু দিব আৰু সেই পানীখিনি ঘৰৰ প্ৰত্যেক সদস্যকে অকণমান অকণ খাবলৈ দিব আৰু সেই পানীখিনি আপোনালোকে নিজৰ ঘৰত ছটিয়াই দিব বন্ধুসকল এইটো এটা অত্যন্ত চমৎকাৰী উপায় আপোনালোকৰ ঘৰত যদি খুব ৰোগ ব্যাধি হৈ থাকে তেন্তে আপোনালোকে এইটো যদি উপায় কৰে ধন তেৰছৰ দিনা তেন্তে আপোনালোকৰ কিন্তু ৰোগ ব্যাধিৰ সমস্যাৰ পৰা শীঘ্ৰে মুক্তি লাভ হয় তাৰোপৰি আপোনালোকে নিজৰ ধন বৃদ্ধিৰ কাৰণে ব্যৱসায় উন্নতিৰ কাৰণে আপোনালোকে ধন তেৰছৰ দিনা তেৰটা কৰি আৰু চাৰিটা গুমটি চক্ৰ তেৰটা কৰি আৰু চাৰিটা গুমটি চক্ৰ আপোনালোকে কিনি আনিব বজাৰৰ পৰা আনি লৈ যিকোনো লক্ষ্মী মাৰ মন্ত্ৰ ওম শ্ৰীম মহালক্ষ্মীৰ নাম ওম অষ্ট লক্ষ্মীৰ নাম ওম হ্ৰীম শ্ৰীম কমলে কমলালয়ে প্ৰচিদ প্ৰচিদ ওম হ্ৰীম শ্ৰীম নাম যিকোনো মা লক্ষ্মীৰ এটা মন্ত্ৰৰ সহায়ত বা যদি ইমানখিনি আপোনাৰ গাবলৈ অসুবিধা হয় তেন্তে ওম শ্ৰীম নাম এই মন্ত্ৰটোকে এশ আন বাৰ জপ কৰিব জপ কৰি সেই তেৰটা কৰি আৰু চাৰিটা গুমটি চক্ৰ আপোনাৰ ঘৰৰ কেচ বক্সত অথবা আপোনাৰ ব্যৱসায় স্থানৰ কেচ বক্সত আপোনালোকে ৰাখি থৈ দিব এনে কৰিলেও আপোনাৰ ঘৰত ধন বেছিকৈ খৰচ হোৱাৰ সমস্যা সঞ্চয় নোহোৱাৰ সমস্যা এই সমস্যাৰ পৰাও লাহে লাহে মুক্তি লাভ হয় বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে ধন তেৰছৰ দিনা আমি কি কি কৰিব লাগে কি কি কিনিব লাগে ধন তেৰছ কিয় পালন কৰা হয় আৰু ধন তেৰছৰ কাৰণে কেইটামান স্পেচিয়েল উপায় আপোনালোকক দিলোঁ আপোনালোকৰ যদি এই ধৰণৰ ৰোগ ব্যাধিৰ সমস্যা ধন সঞ্চয় নোহোৱাৰ সমস্যা আয়তকৈ বয় হোৱাৰ সমস্যা বেছিকৈ আপোনাৰ ঘৰত হৈ আছে তেন্তে আপোনালোকে এই উপায়কেইটা কৰি চাব সম্পূৰ্ণ পৰীক্ষিত আৰু বৈদিক উপায় আপোনালোকে মই কোৱা ধৰণে উপায়কেইটা পালন কৰিব আৰু অনুগ্ৰহ কৰি আপোনালোকে ধন তেৰছৰ দিনটো নিৰামিষ চাহৰ ভক্ষণ কৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ ধন তেৰছৰ দিনাখনি আমি কি কি বস্তু কিনিব লাগে আৰু ধন তেৰছৰ দিনা আমি কি কি উপায় কৰিব লাগে সেই বিষয়ে আপোনালোকে গম পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ বিষয়টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ